মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ কাৰণে মই লৈ আহিছো ক্লাছ 9 এক্সাৰসাইজ 7.1 কোৱেশ্চন নম্বৰ 4 তোমালোকে সব কোৱেশ্চনত কি দিছে আমাক L and M are two parallel lines intersected by another pair of parallel lines P and Q show that triangle ABC congruent to triangle CDA আৰু এই ডায়াগ্ৰামটো তোমালোকৰ বুকৰ কোৱেশ্চনত দি দিছে তোমালোকে সোয়া কি কৈছে প্ৰথমতে L and M are two parallel line এটা parallel line কাক কয় তোমালোকক মই ডিটেইলত বুজাইছো চ্যাপ্টাৰ 6 ত lines and angles ত যে যি দুটা লাইন কেতিয়াও এজন আনজনৰ লগত কি নকৰে মিট নকৰে আৰু ইহঁতৰ দুজনৰ ডিসটেন্স টু ইকুয়ালি মেইনটেইন কৰে সেই দুটা লাইনক আমি প্যারালাল লাইন বুলি ক'ব পাৰো এতিয়া সোয়া কি কৈছে L and M are two parallel lines এই যে ফিগাৰত দিছে সোয়া L এই লাইনটো L আৰু M এই লাইনটো এই দুটা লাইন কি হয় প্যারালাল লাইন বুলি কৈ দিছে আৰু কৈছে intersected by another pair of parallel line মানে এই দুটা P and Q এটো সোয়া P আৰু Q এই দুটা প্যারালাল লাইনে L আৰু M প্যারালাল লাইন কি কৰিছে intersect মানে কাটিছে যেতিয়া কাটিছে তেতিয়া কি হৈছে চাৰিটা পয়েন্টত কাটিছে সোয়া A B C D এই চাৰিটা পয়েন্টত কাটিছে কাটাৰ ফলত ইয়াতে দুটা ট্ৰায়াঙ্গেল ফৰ্ম হৈছে এইটো এটা ট্ৰায়াঙ্গেল ফৰ্ম হৈছে এইটো এটা ট্ৰায়াঙ্গেল ফৰ্ম হৈছে আৰু তোমাক কৈছে show that triangle ABC congruent to triangle CDA এই সোয়া ABC এইটো এটা ট্ৰায়াঙ্গেল হয় আৰু CDA এইটো এটা ট্ৰায়াঙ্গেল হয় এই দুটা ট্ৰায়াঙ্গেলক আমাক কি কৈছে কংগ্ৰুয়েন্স কৰিবলৈ কৈছে এতিয়া ফিগাৰটো কোৱেশ্চনটো লগত তোমালোকে বুজি পাইছা এতিয়া তোমালোকে স্টার্ট কৰা যে এইটো কেনেকৈ কৰিব লাগে আমি স্টার্ট কৰো সলিউশন দি প্লাই সলিউশনত প্ৰথমত আমাক কি দিছে কোৱেশ্চনত আমি হেতুকে নোট কৰিম আমাক কৈছে L and M কি কৈছে প্যারালাল লাইন সো আমি ইয়াতে লিখিলো যে given L parallel to M সো আমি প্যারালাল সিম্বল দি দিছো ইয়াতে তোমালোকে এনেকুৱা দিব পাৰা and আৰু এটা প্যারালাল লাইন কৈছে কি P parallel to Q স্পেলিং টো নিলিখি তোমালোকে parallel line of symbol দি দিব পাৰা so given L parallel to M and P parallel to Q ইমানটো হৈ গল আমাৰ সলিউশন এতিয়া আমাক কি বিচাৰিছে show that this is equal to congruence to this so আমি ইয়াত লিখিম to show to show আমাক কি show কৰিব দিছে আমাক show কৰিব দিছে triangle ABC congruence to triangle CDA এই দুটা এই যে জি দুটা ট্রায়াঙ্গেল তোমালোকে দেখা পাইছা এই দুটা ট্রায়াঙ্গেলৰ কংগ্ৰুয়েন্স কৰিব কৈছে আমাক কোৱেশ্চনটো আকৌ ভালদৰে বুজি লোৱা আমাক কৈছে যে দুটা লাইন প্যারালাল হৈ আছে তাক আৰু দুটা প্যারালাল লাইনে কি কৰিছে ইন্টারসেক্ট কৰিছে ইন্টারসেক্ট কৰাৰ ফলত যি দুটা ট্রায়াঙ্গেল ফৰ্ম হৈছে এই ট্রায়াঙ্গেল দুটা আমাক কংগ্ৰুয়েন্স কৰি দেখাব দিছে সো আমি কোৱেশ্চন লিখিলো টু শো ট্রায়াঙ্গেল ABC কংগ্ৰুয়েন্স টু ট্রায়াঙ্গেল CDA এতিয়া আমি কংগ্ৰুয়েন্স কৰিম লিখা আছে প্রুফ এই প্রুফত তোমালোকে মই আগতে শিকাইছো যে জি দুটা ট্রায়াঙ্গেলৰ কংগ্ৰুয়েন্স কৰিব দিব আমি সেই দুটা ট্রায়াঙ্গেলকে ইয়াত লিখি প্লাই তাহতক কংগ্ৰুয়েন্স কৰিম আমি ইয়াত লিখিলো ইন ট্রায়াঙ্গেল ABC and ট্রায়াঙ্গেল CDA আমি ইয়াত লিখি ললো এতিয়া আমি হয়তো এই দুটা ট্রায়াঙ্গেলৰ পৰা তিনটা ইকুৱেল বস্তু ওলাম এই তিনটা ইকুৱেল বস্তু ওলাব পাৰিলে আমাৰ ট্রায়াঙ্গেল দুটা কি হৈ যাব কংগ্ৰুয়েন্স হৈ যাব সো আমি ইয়াত চাও ফিগাৰত যে আমি কি দেখা পাইছো ইকুৱেল বস্তু তোমালোকে চোৱা এই যে দুটা ট্রায়াঙ্গেল আছে তাহাতৰ মাজত এটা লাইনে পার্টিশন হিচাপে দিয়া আছে বা মাজতে হৈ আছে তুমি ট্রায়াঙ্গেল হিচাপে নেচাই পেলা তোমালোকে এনেকৈ চোৱা যে এই লাইন L আৰু M দুটা প্যারালাল লাইন সাপোজ ভাবিলো এইটো L আৰু এইটো M প্যারালাল লাইন আৰু তাহাঁতক এটা ট্রান্সভার্সালে কাটি দিছে ভাবিলো এই A to C যেটো জয়েন কৰা আছে এটা ট্রান্সভার্সাল যেতিয়া কাটি দিছে তোমালোকে চোৱা এই ভিতৰতে এটা দুটা তিনটা চাৰিটা এংগেল ফৰ্ম হৈছে দেখা পাইছা এই লাইনটোৰ লগত লাগি পেলাই ভিতৰৰ সাইডে এই দুটা প্যারালাল লাইনৰ ভিতৰত এই লাইনটো কাটাৰ লগে তাৰ গাত লাগি পেলাই চাৰিটা এংগেল ফৰ্ম হৈছে তাতে যি অপোজিট এংগেল দুটা আছে এইটোৰ লগত এইটো কি হয় অল্টাৰনেট এংগেল হয় আৰু এইটোৰ লগত এইটো কি হয় অল্টাৰনেট ইন্টেৰিয়ৰ এংগেল হয় সো বস্তুটো এনেকৈ তোমালোকে আকৌ চাই লও ভালদৰে বুজি পাবা যে দুটা লাইনৰ এটা ওয়ান পেয়াৰ অফ প্যারালাল লাইনৰ যেতিয়া আৰু এটা লাইনে ট্রান্সভার্স কৰিছে এই ভিতৰৰ ফালে অপোজিট সাইডত ফৰ্ম হোৱা এংগেলটা কি হয় alternate interior angle so same ইয়াত সোয়া L আৰু M কি হৈছে প্যারালাল হৈ আছে আৰু AC ইজ এ ট্রান্সভার্সাল ফলতে কি হৈছে সোয়া এইটো এটা এংগেল আৰু এইটো এটা এংগেল হ'ব alternate interior angle তো আমি লিখিব পাৰো যে এই ট্রায়াঙ্গেলটো BAC ইয়াত লিখিব পাৰো আমি এংগেল BAC ইকুৱেল টু এটো কি এংগেল হ'ব ACD তো আমি ইয়াত লিখি দিলো এংগেল ACD আৰু এটো কি হয় এটো হৈ গল অল্টারনেট মই শর্টকাটত লিখিলো ইন্টেরিয়র
এংগেল বুজি পালা এতিয়া আহা আৰু এটা পয়েন্ট সেম সোয়া তোমালোকে যদি এই লাইনটোৱে ট্ৰান্সভার্স কৰিছে কি আৰু দুটা ওয়ান পেয়াৰ অফ মানে অল্টাৰনেট ইন্টেৰিয়ৰ এংগেল ফৰ্ম হৈছে সোয়া এই এংগেলটো কথা কৈছো মই আৰু এই এংগেলটো কথা কৈছো কিয়তো অল্টাৰনেট ইন্টেৰিয়ৰ এংগেল হয় কাৰণ এল আৰু এম কি প্যাৰালাল লাইন আৰু এসি কি ট্ৰান্সভার্সাল সো ট্ৰান্সভার্সালৰ লগত লাগি পেলাই যি দুটা অপজিট সাইডত যি দুটা এংগেল ফৰ্ম হৈছে এই দুটা কি হয় অল্টাৰনেট ইন্টেৰিয়ৰ এংগেল হয় সো আমি ইয়াক লিখিব পাৰো এংগেল BCA অর ACB ইয়াত লিখি দিলো ACB equal to এটো এংগেল না হ'ব CAD ইয়াত লিখি দিলো CAD আৰু এটো কি হ'ব অল্টাৰনেট ইন্টেৰিয়ৰ এংগেল সো আমি দুটা বস্তু পাই গলো ইকুয়াল দুই ট্ৰায়াঙ্গেলৰ পৰা আৰু এটা ইকুয়াল বস্তু ওলাব লাগে তোমালোক অলপ ফিগাৰটো অবজাৰ্ভ কৰা আৰু বিচাৰিব চেষ্টা কৰা যে ইয়াতে কি কমন পাই আছো সো ইয়াতে A আৰু A to C যিটো লাইন আছে এই লাইনটো এই ট্ৰায়াঙ্গেলতো আছে আৰু এই ট্ৰায়াঙ্গেলতো আছে দুটো ট্ৰায়াঙ্গেলতে আছে যেনে সো ABC সো AC এটা সাইড পালো আৰু এই ট্ৰায়াঙ্গেলত CDA সো AC এটা বা CA এটা সাইড পাই গলো সো AC = AC or AC = CA কি হ'ব কমন সাইড হ'ব সো আমি ইয়াতে লিখি দিলো AC = CA তুমি ইচ্ছা কৰিলে AC = AC ও লিখিব পাৰা দুটাই ৰাইট হয় AC = CA এটো হৈ যাব কমন সাইড সো আমাৰ কি হ'ল তিনটা পয়েন্ট আমি পাই গলো এংগেল আৰু এটা সাইড দুটা ট্রায়াঙ্গেলৰ মিলি গল তাৰ মানে আমি ক'ব পাৰো যে ট্রায়াঙ্গেল দুটা কংগ্ৰুয়েন্স হয় অফ কোর্স ক'ব পাৰো সো আমি লিখি দিলো ট্রায়াঙ্গেল ABC কংগ্ৰুয়েন্স টু ট্রায়াঙ্গেল CDA আমাৰ ট্রায়াঙ্গেল কংগ্ৰুয়েন্স হৈ গল কি মতে হৈছে আমি এই বস্তু ইয়াত ব্ৰেকেটত লিখি দিম কি মতে হৈছে এংগেল সাইড সো আমি ইয়াত লিখি দিলো এংগেল সাইড মতে আমাৰ ট্রায়াঙ্গেল দুটা কি হৈছে কংগ্ৰুয়েন্স হৈছে এটু আমাক বিচাৰিছিলে কোৱেশ্চনত সো ইয়াতো বিচাৰিছে ট্রায়াঙ্গেলটা কংগ্ৰুয়েন্স কৰিব লাগে আমি কংগ্ৰুয়েন্স কৰি দেখালো আৰু কি মতে হৈছে এংগেল সাইড মতে হৈছে এটো আমি লিখি দেখালো তোমালোকে বুজি পাইছা ভিডিওটো যদি চাই পেলা তোমালোকে বুজি পাইছা ভাল লাগিছে তেতিয়ালে মোৰ ভিডিওটো লাইক কৰিবা শেয়াৰ কৰিবা আৰু সাবস্ক্ৰাইব কৰিবা যদি প্ৰথমবাৰ চাই আছে ভিডিওটো মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা চেনেল সাবস্ক্ৰাইব কৰিলে কি হ'ব মই আৰু নেক্সট যিবিলাক ভিডিও বনাই থাকিম মেথছৰ ওপৰতে তোমালোকে এই ভিডিও কেটা পাই থাকিব পাৰিবা ফলতে শিকিব পাৰিবা সো ইমানটোৱে কৰো ধন্যবাদ